শিকাতি সপোন বাতৰ তুমি চমকা পোহৰ জোনা আউলি বাউলি মন সাগৰ তুমি ধুতলা নীলাকা চাও ঘনে ঘনে যাও বাৰে বাৰে বিচাৰি উশাহৰ আপনিতো মোৰ বন্ধু নহয়, কারণ আপনি বন্ধুত্বকৈ বহুত ওপৰ। ভাল পাও মই আপনি, আৰু ভাল পোৱাটো কোনো ক্ষমাৰ কথাই নাই। কথা নাই, বতৰা নাই, অনবৰতে কাজিয়া কিয় কৰি থাকো? মই কাজিয়া লাগিছো নে কোনে কাজিয়া লাগিছে এবাৰ চকু মেলি চা। বেদনা, মোৰ মতে এই এক্সিডেণ্ট নহয়। নহয় এক্সিডেণ্ট, তাক মাৰিছে কোনোবাই। কিন্তু কোনে মাৰিছে? বেদতাই মোৰ কথাখিনি শুনক বা নুশুনক, মই মোৰ কথাখিনি ক'বই লাগিব। এবাৰ মই তেওঁক ফোন কৰি চাওঁ, যি হয় দেখা যাব। অনুভূতি, হেল্ল' হেল্ল' বেদদা আছে নেকি? আছে, কিন্তু আপুনি চাগে তাৰ খবৰটো পাইছে। খবৰ মানে কি খবৰ? দাদা হস্পিটেলত আছে। হস্পিটেলত কি হৈছে বেদদা? গা বেয়া নেকি? তাৰ এটা এক্সিডেণ্ট হৈছে। মানে কালি ৰাতি দাদা অকলে আহি থাকোঁতে ঘৰলৈ খুব বেয়াকৈ মাৰপিট কৰিলে, মূৰত দুখ পাইছে। তুমি কিয় কান্দিছা? মোৰ ফ্ৰেণ্ড এজনৰ এক্সিডেণ্ট হৈছে, হস্পিটেলত আছে আৰু মই গমেই নাপাওঁ। কিন্তু তোমাৰ কোন ফ্ৰেণ্ড? মই চিনি পাওঁনে? তুমি চিনি নোপোৱা যিও, তোমাক মই বহুত কথা ক'বলগীয়া আছে যিও। এদিন মই সকলো ক'ম। এতিয়া কেৱল তুমি মাথো প্ৰাৰ্থনা কৰা তেওঁৰ বাবে। ডাঙৰ বা, তুমি চিন্তা নকৰিবা, তোমাৰ ফ্ৰেণ্ড ভাল হ'ব। মোৰ ওপৰত দাদাগিৰি দেখুওৱাৰ আগতে আপুনি নিজৰ ভৱিষ্যতটোৰ কথা এবাৰ ভাবি চাব। আপুনি যদি নাভাবে তেনেহ'লে ময়ো ভাবিবলৈ বন্ধ কৰি দিম। গতিকে মোৰ ৰাস্তাৰ পৰা আপুনি আঁতৰি থকাটোৱে আপোনাৰ স্বাস্থ্যৰ বাবে লাভজনক হ'ব, নহ'লে কিন্তু বৈ যাব, বৈ যাব তেজৰে নৈ। ৰমণদা, এই মকেলটোচোন বাচি গ'ল। ইমান মৰাৰ পিছত হৈ কিনো মৰিলে,
তৈকিতাক একেবাৰে খতম কৰি দিয়াৰ কথা ভাবিছিলি। তেনেকুৱা কৰিবলৈ সি ইমান ডাঙৰ অপৰাধ কৰা নাইতো। কিন্তু সিটো মোক চিনি পাই গ'ল। সি যে মোক পুনৰ হামলা নিদিব তাৰ কোনো গেৰাণ্টিয়ে নাই। মইতো সি পুনৰ হামলা দিয়াটোৱে বিচাৰোঁ, অকল তোকেই নহয় মোকো হামলা দিয়ক সি। তাৰ পাছত মই মোৰ খেল দেখুৱাম। এবাৰ সি হস্পিটেল নাযায়, ডাইৰেক্ট শ্মশান যাব। শ্মশান শুনকচোন, অনিৰ্বেদ বৰুৱা নামৰ ব্যক্তি এজন কালিৰ পৰা এডমিট হৈ আছে। চাওকচোন কিমান নম্বৰ কেবিনত আছে। ফাৰ্ষ্ট ফ্লৰ 1B আছে। অহ, থেংক ইউ। বেদদাক বিচাৰি আহিছে কোন তাই? মই অনুভূতি। অলপ আগতে ময়ে তোমাক ফোন কৰিছিলোঁ। গম পাইছোঁ, কিন্তু কেবিনত এতিয়া ডক্টৰ আছে। হ'ব, মই ইয়াতে ৰৈছোঁ। তোমাক মই আগতে লগ পাইছোঁ, কিন্তু অনিমেষয়েহে লগ পাইছিলোঁ। আচলতে মই চব গম পাওঁ। ৰত্নদাই মোক সকলো কথাই কৈছে, কিন্তু দাদাইহে এই বিষয়ে মোক এতিয়ালৈকে একো কোৱা নাই। কিনো ক'ব বেদদাই, মই তেওঁৰ বিশ্বাস ভাঙিলোঁ, মিছা মাতিলোঁ। আৰু এজনী মিছলীয়া ছোৱালীৰ কথা পাতিনো কিয় সময় নষ্ট কৰিব। বাৰু সেইবোৰ এতিয়া বাদ দিয়া। আচলতে এইবোৰ হ'ল কেনেকৈ? আৰু ডক্টৰে কি ক'লে? ইহঁতক খেদি পঠিওৱাৰ দায়িত্ব তইহে লৈছিলি। কি হ'ল, এতিয়ালৈকেচোন একোৱে কৰিব নোৱাৰিলি। মই বাৰু দুৰ্বল, কিন্তু তইতো নহয়। অনুপ দেখোন তই চেলেঞ্জো কৰিছিলি। কি হ'ল তোৰ চেলেঞ্জত? ইহঁতক ঘৰত আনি তাই অশান্তি কৰিছে আৰু ব্লেম দিছে মোক। সেইবোৰ সব তোমাৰ কাৰণে হৈছে। মই কি কৰিলোঁ? তুমি একো কৰা নাই, আৰু সেইটোৱেতো আমাৰ বাবে বিপদ হৈছে। ৰবা, তুমি বা কিমান ভয় কিয় কৰানো? কোনে ক'লে মই তাইলৈ ভয় কৰোঁ? তেন্তে কিয় সিহঁতক তুমি চুচৰাই বাহিৰ কৰিব পৰা নাই? কাৰণ মই এগৰাকী নাৰী। এক কথাত ক'বলৈ গ'লে এগৰাকী দুৰ্ভগীয়া নাৰী। সেইবাবে বহুত কাম মই মন গ'লেও কৰিব নোৱাৰোঁ। তুমি অলপ বেছিয়ে ভাবিছা। আৰু এই নাৰী চাৰিৰ উদাহৰণ দি তুমি মোক কথা নক'বা। সেইবোৰ সব ফালতু কথা। ৰবা, তাৰমানে তুমি ইহঁতৰ লগত একেলগে থাকিম বুলি ভাবি ল'লা নে কি? মোৰ কথা বাৰু বাদ দে। ইহঁতক খেদি পঠিওৱাৰ দায়িত্ব তইহে লৈছিলি। কি হ'ল, এতিয়ালৈকেচোন একোৱে কৰিব নোৱাৰিলি। মই বাৰু দুৰ্বল, কিন্তু তইতো নহয়। অনুপ দেখোন তই চেলেঞ্জো কৰিছিলি। কি হ'ল তোৰ চেলেঞ্জত? বেদদা, আপুনি মোৰ মুখ চাব নিবিচাৰে, নালাগে। অন্ততঃ মোৰ কথাকেইটাটো শুনক। আপোনাৰ খবৰটো পাই মই নিজকে ৰখাব নোৱাৰিলোঁ। আৰু এইটোও জানো যে মই আহিলে আপুনি বেয়া পাব, আপোনাৰ খং উঠিব।
তথাপিও মই গুচি আহিছো। আই এম সরি। এতিয়া আপুনি ভাল পাইছে নহয়? কোন আছিলে সিহঁত যিয়ে আপোনাক এনেকুৱা আঘাত দিছে? যেতিয়া মানুহৰ দিন বেয়া পৰে তেতিয়া আনৰ বাবে সেইবোৰ কথা একেবাৰে সহজ হৈ পৰে। কিছুমান ঘটনাই মানুহক দুৰ্বল কৰি তোলে আৰু সেইবাবে সিহঁতি মোৰ গাত হাত উঠাব পাৰিলে। কোন আছিলে সিহঁত? আপোনাৰ চিনাকি নে অচিনাকি? সিহঁতবোৰতো অচিনাকি আছিল, কিন্তু তই মানে আপুনিতো মোৰ চিনাকি আছিল। সিহঁতৰ আঘাতলৈ মই কেৰাপো নকৰোঁ, কিন্তু আপুনি দিয়া আঘাতবোৰ সেইবোৰৰ চিকিৎসা কৰিবলৈ ইয়াত কোনো হস্পিটেলো নাই। গুচি যাওক ইয়াৰ পৰা। মই কি কৈছিলোঁ আপোনাক? মোৰ সন্মুখলৈ নাহিবলৈ কৈছিলোঁ নে নাই আপোনাক? মই মাথো আপোনাক খবৰহে ল'বলৈ আহিছো। কোনো দৰকাৰ নাই মোৰ খবৰ লোৱাৰ, ভালে আছো মই আৰু আগতকৈ ভালহে আছো। মোক এতিয়া আপোনাৰ সহানুভূতিৰ কোনো প্ৰয়োজন নাই। যাওক।
আমার বস্তু ভাঙি তো এটা কত পলাইছ? তোর গাত কি থর যুগতি নাই? তোর মারে আহি আমার ঘর ভাঙিলে আর এটা তোর ঘর বস্তু ভাঙিবলে আরম্ভ করছ? এটা বস্তু ভাঙিলেহে তাক ভুল বুলি কয়, কিন্তু তয়তো এটা ভঙা নাই। তই যে ইমানবোৰ গিলাচ ভাঙিলি, ইয়াৰ হিচাপ এতিয়া তোৰ মাৰে দিব লাগিব। মাত মাৰক, মাত বাগরে বুকুর হারতি তুমি, অকরা হেপাহে আকাশ শুনিলে সপনে তি তুমি, উহাহে উহাহে নিশাতি বাগরে বুকুর হারতি তুমি, অকরা হেপাহে আকাশ শুনিলে সপনে।